মোৰ পিৰালিত সেয়া এটি দুটি গধূলি গোপাল, চকু টিপিয়াই কিনো কথা পাতে তৰাৰ লগত। এটি দুটি জোনাকীৰ নিৰ্ভীত সময় এয়া, এন্ধাৰ গভীৰ কৰা প্ৰাণৰ জ্যোতিৰ অপচয়। আমন জীৱনকৈ বহি থকা শিশু এটি, আৰু তা দুখৰ হৃদয় মোৰ পিৰালিত আমি কেউটিয়ে। গধূলি গোপাল তৰা জোনাকীয়ে একোকে নাপাতি কথা, বহি থাকোঁ বাট চাই পদূলি মুখত। এইটো সময় নিজকে গভীৰভাৱে নিৰলে পোৱাৰ, নিজকে চোৱাৰ। অচিন গাঁৱৰ বাট ধূলিৰে ধূসৰ হ'ল ঘৰ মোৱা পথিকৰ উধাটো খোজত। দেউকাত খানি লৈ সোণালী ৰ'দৰ ৰেখা, এজাক বগলী উৰি গ'ল কৰুণ ছায়াৰে তাৰ গাঁও। ভুই পথাৰৰ নিৰ্জন বুকুত ৰাখি উভতি অহাৰ অংগীকাৰ। মোৰ পদূলিৰ সেয়া এজুপি বকুল, তাৰ সৰে চকু পানী। প্ৰাণৰ সঞ্চয় খৰে, গানৰ পাপৰি খৰে, এটি দুটি পকাপাত খৰে। এইটো সময় তাৰ নিজকেই নিঃস্ব কৰাৰ, প্ৰাণৰ নতুন অংগীকাৰ। মৰণৰ দেউলত বচা হয়, মোৰ পিৰালিত বহি কথা পাতোঁ আমি। এটি দুটি বুঢ়া মেথা আছে, ধপাত চিলিম জ্বলে মুখে মুখে। আমন জিমনকৈ বহি থকা শিশুটিও আহে কাষ চাপি। কোলাত মূৰটো গুজি লাগি শুনি থাকে আচহুৱা কথা। মাহৰ বতৰ কাৰ অবাবতে গ'ল, ধানৰ পথাৰ কাৰ চন পৰি ৰ'ল। মোৰ পিৰালিত সেয়া এটি দুটি গধূলি গোপাল এতিয়া নীৰৱ হ'ল। আকাশৰ হেতামুখ পানীৰে সেমেকা, কুলাৰ কেঁচুৱাটি চক খালে খাৰ পাই নঙলা খোলাৰ শব্দত। অবক খোজেৰে সেয়া ঘৰলৈ ঘূৰিল বোৱাৰী। অ হৰি, এতিয়াহে হ'লনে সময়, বুঢ়াজনে মাত দিলে। একোকে নকৈ তেওঁ খন্তেক সময় থিয় হ'ল। সন্ধ্যাৰ হাঁহিৰ দৰে মুখ যাৰ, আচলৰ ভাজে ভাজে ঘাঁহ পাত ধান খেৰ, মদিৰ সুৰবি ধাননিৰ। নিয়ৰ সেমেকা চুলি, গভীৰ চকুত কপে নেকি অন্য আকাশৰ বিশাল গভীৰ নিমন্ত্ৰণ। ভিতৰ সোমাই তেওঁ চাকিটি জ্বলালে। এতিয়া সময় হ'ব দুয়োজনে মুখামুখি নিৰলে বহাৰ। সৌ দূৰ পথাৰত কি আছিল, কি পালে, সকলোটি